মাক এবাৰ ফোনটো দিয়াছো। নিদিও, আপুনি মাৰ লগত কথা পতাৰ অধিকাৰ কেতিয়াবাই হেৰুৱাই পেলাইছে। দেউতা নথকাৰ বাবে তুমি মনত দুখ পোৱা নেকি জোনা? মই এনেই মনলৈ অহাৰ বাবে তোমাক কথাটো সুধিলোঁ। তাকেনো তুমি ইমানকৈ ভাবি থাকিব লাগেনে? যিজন মানুহে ইমান বছৰে তোমাৰ আৰু মোৰ দায়িত্বই ল'ব নোখুজিলে, এতিয়া হঠাৎ অহাৰ কি অৰ্থ থাকিব পাৰে মা কোৱা? সপোনৰ ডেউকা উপভোগ কৰক।